আজি পবিত্ৰ ভাদ মাহৰ সামৰণি ৰাজ্যৰ নামঘৰে নামঘৰে ভকত বৈষ্ণৱৰ ভদিয়া নামৰ সামৰণি অনুষ্ঠান ৰাজ্যৰ প্ৰান্তে প্ৰান্তে প্ৰতিখন সত্ৰ আৰু নামঘৰৰ পৰিৱেশ পবিত্ৰ ভাদ মাহ উপলক্ষে গুৰু বন্দনাৰে মুখৰিত হৈ আছে। আজি পবিত্ৰ ভাদ মাহৰ শেষৰটো দিন, ভাদ মাহৰ নাম প্ৰসংগৰে উখল মাখল হৈ থকা নামঘৰ মণিকূটত আজি শেষৰ দিনাও দেখা গ'ল ভকত বৈষ্ণৱৰ দীঘলীয়া নাম প্ৰসংগ। ৰাজ্যবাসীৰ মংগল কামনাৰ লগতে অসূয়া অপ্ৰীতি নাশ কৰাৰ কামনাৰে মাকুমৰ জ্যোতিনগৰ ৰাজহুৱা নামঘৰতো পুৱাৰে পৰাই আইসকলে নাম কীৰ্তন কৰি সেৱা লয়। মাকুমৰ পৰা ননীগোপাল দত্তৰ ৰিপৰ্ট, অসম আদিত্য।